চাওক ছয় জনগোষ্ঠীৰ দিশটো আমি বহুত পজিটিভলি আগবাঢ়িছোঁ নৱেম্বৰত বিধানসভাত আমি প্ৰতিবেদন দিম আৰু ছয় জনগোষ্ঠীৰ প্ৰায় বহুখিনি আমি সমস্যাটো সমাধানৰ দিশত আমি বহুখিনি আগবাঢ়িছোঁ সমস্যাটো হ'ল যে কংগ্ৰেছ দলে যেতিয়া বিধানসভাত প্ৰস্তাৱটো আনিছিলে তেওঁলোকে আনিছিলে যে কাৰো ক্ষতি নোহোৱাকৈ কৰিব লাগে এতিয়া মই এটা ৰিজাৰ্ভেশ্যন পাই আছোঁ তাত যদি বেলেগ এটা কমিউনিটি আহি সোমাই ক্ষতিটো হ'বই গতিকে এতিয়া বিধানসভাই প্ৰস্তাৱটো নতুনকৈ পাছ কৰিব লাগিব যে ক্ষতি হ'লেও জনজাতিকৰণ কৰিব লাগিব এতিয়ালৈকে প্ৰস্তাৱটো আছে যে ক্ষতি নোহোৱাকৈ জনজাতিকৰণ কৰিব লাগিব আৰু গতিকে তাৰ মাজত আমি বহুত লানি আলোচনা কৰিছোঁ কিছু ইতিবাচক হৈছে কিছু সমাধান হ'ব বাকী আছে নৱেম্বৰত আমি বিস্তৃত প্ৰতিবেদন দিম আৰু ৰাইজে নিজেই দেখা পাব যে আমি কিমান পজিটিভলি বা ছিনচিয়াৰলি এই সমস্যাটো সমাধানৰ কাৰণে চেষ্টা কৰিছো